মেষ রাশি, আপোনাৰ আজি মানসিক শক্তি প্ৰবল হোৱাৰ সম্ভাৱনা আছে। আজি আপুনি চিন্তা কৰাৰ ক্ষেত্ৰতে হওক বা অন্যান্য কাম কাজৰ ক্ষেত্ৰতে হওক আপোনাৰ মানসিকভাৱে শক্তি বেছি অনুভৱ কৰিব। আৰ্থিক ফালৰ পৰাও আপোনাৰ আজি দিনটো যদি চাবলৈ যোৱা হয় তেন্তেহ'লে আজি দিনটো ভালদৰে পাৰ হ'ব। আধ্যাত্মিক আৰু শাৰীৰিক উন্নতিৰ কাৰণে আপোনাক আজি দিনটোত ব্যায়াম কৰিবলৈ কৈছে। ব্যায়ামৰ সৈতে জড়িত হওক যাতে আপোনাৰ শাৰীৰিকভাৱে এক ভাল সময় আপুনি পাৰ কৰিব পাৰে। আজি অভিজ্ঞতা হ'ব পাৰে কোনো বিষয়ৰ ওপৰত বা কোনো এটা কাম কাজৰ ক্ষেত্ৰত আপুনি অভিজ্ঞ হৈ পৰিব পাৰে। আপোনাৰ প্ৰেম হোৱাৰ সম্ভাৱনাও আছে বুলি কৈছে। আপোনাৰ আজি দিনটোত মনত প্ৰেম ভাৱ জাগি উঠিব। কৰ্মক্ষেত্ৰত আজি দিনটো ভাল দিন, কৰ্মক্ষেত্ৰত এক ভাল প্ৰতিফলন দেখিবলৈ পাব। আপোনাৰ দিন আজি সামাজিকভাৱে ভালকৈ যাব। সামাজিক যিখিনি কাম কাজৰ সৈতে আপুনি জড়িত হ'ব সেইবোৰৰ জৰিয়তে এক ভাল সময় পাৰ হ'ব। পাৰিবাৰিকভাৱে আজি দিনটো আপোনাৰ ভালে যাব বুলি কৈছে। চিন্তা কৰিবলগীয়া কোনো বিষয় নাই। আপোনাৰ স্বাস্থ্যৰ উন্নতিৰ কাৰণে আজি দিনটো ভাল দিন। আপোনাৰ স্বাস্থ্যৰ উন্নতিৰ কাৰণে অলপমান চেষ্টা কৰিব পাৰে। টকা পইচাৰ ক্ষেত্ৰত আজি দিনটো অলপ বেছিকৈ ধ্যান দিবলৈ কৈছে যাতে টকা পইচা ভালৰ পৰা কোনো ধৰণৰ আপোনাৰ সমস্যাত ভুগিবলগীয়া নহয়। আপোনাৰ আবেগক আজি নিয়ন্ত্ৰণত ৰখাত কঠিন হ'বও পাৰে, গতিকে আপোনাৰ আবেগৰ ক্ষেত্ৰতো অলপমান ভালদৰে ধ্যান দিব যাতে আপোনাৰ আবেগ অনুভূতিখিনিয়ে আপোনাক সমস্যাত নেপেলায়। আপোনাৰ আত্মীয়ৰ কোনোবাই আজি আপোনাৰ মনত এক বিশেষ স্থান লাভ কৰিব পাৰে। আপোনাৰ পৰিয়ালৰ বা আত্মীয়ৰ কাৰোবাক হয়তো আপোনাৰ আজি দিনটোত খুব বেছি ভাল লাগিব পাৰে। অচিনাকি মানুহৰ প্ৰতি আজি দিনটোত বেয়া ব্যৱহাৰ লগতে খং নকৰিব আৰু অন্যান্য কৰ্ম যিখিনি কৰিব আজি দিনটোত আপোনাৰ সেইখিনিৰ মাজেৰে দিনটো শুভকৈ পাৰ হ'ব। আৰু আৰ্থিক ক্ষেত্ৰখনত ক'বলৈ গ'লে আপোনাৰ আজি দিনটো এটা ভাল দিন পৰিলক্ষিত হয়। কামত আজি আপুনি আৰাম অনুভৱো কৰিব। প্ৰিয়জনৰ মাধ্যমেৰে আপোনাৰ আজি আনন্দ অনুভৱ হ'ব পাৰে বুলি কৈছে। পাৰিবাৰিকভাৱে আজি দিনটো এক ভাল দিন পৰিলক্ষিত হ'ব। সমাধান অনুসৰি আজি দিনটো পৰাপক্ষত বগা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। পঞ্জিকাৰ মতে দিয়া সময়খিনি হৈছে পুৱা 6:11 পৰা 10:14 ভিতৰত, আবেলি 5:03 পৰা ৰাতি 11:43 ভিতৰৰ সময়খিনি শুভ সময়। সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 2, শুভ ৰং হৈছে বগা। বৃষভ ৰাশি, আপোনাৰ আজি অযথা ব্যয় হ'ব পাৰে। আপুনি আজি দিনটোত হয়তো নভবা নিশ্চিন্তা কিছুমান টকা পইচা খৰচ হ'ব পাৰে, গতিকে আপুনি সেইখিনি ক্ষেত্ৰত ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন যাতে অদৰকাৰী খৰচ নহয়। পঢ়াৰ ক্ষেত্ৰত আজি দিনটোত আপোনাৰ ভয়ৰ সৃষ্টি হোৱাৰ সম্ভাৱনা আছে। পঢ়া শুনা বিষয়খিনিত ভালদৰে আজি দিনটোত ধ্যান দিব। ইয়াৰোপৰি আপোনাৰ মনত অন্য কোনো বিষয়ৰ প্ৰতিও ভয় হ'ব পাৰে বুলি কৈছে। সেই বস্তুটোৰ প্ৰতি আপোনাৰ মনত এক ভয় ভাৱ সৃষ্টি হ'ব পাৰে। আপোনাৰ মানসিকভাৱে অলপ প্ৰভাৱ আজি দিনটোত পৰিব পাৰে, গতিকে আপোনাৰ মানসিক ক্ষেত্ৰখনতো ধ্যান দিয়াটো প্ৰয়োজন। যিকোনো খাদ্য খোৱাৰ আগত অলপ সাৱধান হওক আজি দিনটোত যাতে সেই খাদ্যটোৱে আপোনাৰ ক্ষেত্ৰত কোনো ধৰণৰ বেয়া প্ৰভাৱ নেপেলায়। আৰ্থিকভাৱে আজি দিনটো আপোনাৰ ভাল দিন, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। আজি সন্ধিয়া আপোনাৰ সন্তানৰ লগত কটাওক যদি পাৰে, কাৰণ সেই সময়খিনিয়ে আপোনাৰ মনটো ভাল কৰি তুলিব। আৰ্থিকভাৱে আজি দিনটো আপোনাৰ ভাল নহয়, কোনো ধৰণৰ বিনিয়োগ আজি দিনটোত নকৰিব। আকস্মিকভাৱে আজি আপোনাৰ প্ৰেম হ'ব পাৰে বুলি কৈছে। আপোনাৰ প্ৰেম ভাৱটো আপুনি ক'ব নোৱাৰাকৈ আজি দিনটোত হয়তো জাগি উঠিব পাৰে। ক'ৰবাত যদি ওলাই যায় তেন্তেহ'লে মনত কিছুমান চিন্তা চৰ্চা থাকিব বুলি কৈছে। আপোনাৰ ক'ৰবাত ওলাই গ'লেও ঘৰৰ চিন্তা বা অন্যান্য কিছুমান চিন্তা আপোনাক দেখা দিব পাৰে। আজি দিনটোত হোৱা কোনো ঘটনাক লৈ আপোনাৰ মনত ভয়ৰ সৃষ্টি হোৱা
অনুভৱ কৰিব। সাধাৰণ আজি আপোনাৰ যি অন্যান্য কৰ্ম কৰিব সেই সাধাৰণ কামখিনি ভালদৰে পাৰ হ'ব। আপোনাৰ পৰিবাৰে বা আপোনাৰ স্বামীয়ে হয়তো আপোনাৰ কোনো দুৰ্বলতাৰ সুযোগ উঠাব পাৰে। সমাধান অনুসৰি আজি দিনটোত আপুনি পৰাপক্ষত ৰঙা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, ভাল প্ৰতিফলন লাভ কৰিব। ৰাতিপুৱা 6:11 পৰা 10:14 ভিতৰত, আবেলি 5:03 পৰা ৰাতি 11:43 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 3, শুভ ৰং হৈছে ৰঙা। মিথুন ৰাশি, আজি আপোনাৰ কামৰ কাৰণে প্ৰশংসা আপুনি লাভ কৰিব পাৰে। গতিকে যি কাম কৰি আছে সেই কাম কাজৰ ক্ষেত্ৰত আজি অৱহেলা নকৰিব, হয়তো আপুনি কোনো ভাল কথা শুনিবলৈ পাবও পাৰে। মনত আজি কোনো কথাৰ বাবে খং বা আবেগ অনুভৱ কৰিব পাৰে। দিনটোৰ কোনো সময়ত আপুনি সেয়া হয়তো অনুভৱ কৰিব পাৰে। অচিনাকি মানুহৰ প্ৰতি আজি দিনটোত খং ৰাগ নকৰিব, কাৰণ অচিনাকি মানুহৰ প্ৰতি যদি আপুনি খং কৰে তেন্তেহ'লে আপোনাৰ হয়তো ভাল প্ৰতিফলন দেখিবলৈ নাপাব। ভৱিষ্যতে হয়তো আপোনাৰ এক বেয়া সেই মানুহজনৰ কৰা ব্যৱহাৰৰ জৰিয়তে সৃষ্টি হ'ব পাৰে। পঢ়াৰ ক্ষেত্ৰত যদি আপুনি জড়িত তেনেহ'লে আপোনাৰ আজি দিনটো ভালকৈ পাৰ নহ'ব, মনত দুখ দেখা দিব পাৰে পঢ়া শুনা বিষয়খিনিৰ জৰিয়তে। আপোনাৰ আজি দিনটো শুভ হ'ব, আপোনাৰ কোনো কথা বা আপোনাৰ কোনো ব্যৱহাৰৰ ফলত কোনোৱে আপোনাক আজি দিনটোত ভাল পাব পাৰে বুলি কৈছে। আপোনাৰ ব্যৱহাৰখিনি কোনোবাই হয়তো আজি দিনটোত আকৰ্ষণ অনুভৱ কৰিব। আৰ্থিকভাৱে আজি দিনটো ভাল, চিন্তা কৰিবলগীয়া বিষয় নাই বুলি কৈছে, কিন্তু কাম যদি আপুনি কিবা কৰি আছে সেই কামৰ ক্ষেত্ৰতো এক আৰাম অনুভৱ কৰিব। আজি বন্ধুৰ সৈতে আজি কটোৱাৰ সুযোগ পাব বুলি কৈছে। মনৰ কথাবোৰ আজি দিনটোত বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ কৰক, ভাল ফল পাব। প্ৰিয়জনৰ মাধ্যমেৰে আপোনাৰ আজি দিনটো আনন্দ হ'ব পাৰে, তেওঁৰ লগত পতা কথা বতৰা বা কটোৱা সময়খিনিৰ জৰিয়তে। আপোনাৰ গোটেই দিন আজি আনন্দত পাৰ হ'ব, পাৰিবাৰিকভাৱে দিনটো ভালকৈ পাৰ হ'ব বুলি কৈছে। সমাধান অনুসৰি পৰাপক্ষত বগা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:14 ভিতৰত, আবেলি 5:03 পৰা ৰাতি 11:43 ভিতৰৰ সময়খিনি শুভ সময়। সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 7, শুভ ৰং হৈছে বগা। কৰ্কট ৰাশি, মানসিকভাৱে চাপ আজি দিনটোত অনুভৱ কৰিব পাৰে বুলি কৈছে। গতিকে আজি দিনটোত মানসিকভাৱে যাতে কোনো ধৰণৰ হেঁচা নপৰে সেই ক্ষেত্ৰত ধ্যান দিয়ক। আৰ্থিকভাৱে আপোনাৰ দিন আজি ভাল দিন পৰিলক্ষিত হ'ব আৰু আপোনাৰ কাৰণে আজি এক অনুকূল পৰিৱেশ বুলি কৈছে, আজি এক ভাল দিন পৰিলক্ষিত হ'ব। মনত আজি কোনো মানুহৰ প্ৰতি নিন্দাৰ ভাৱ হ'ব পাৰে বুলি কৈছে। গতিকে আজি দিনটোত কোনো মানুহৰ প্ৰতি বেয়া ভাৱটো মনলৈ নানিব। পঢ়া শুনাৰ ক্ষেত্ৰত আপোনাৰ আজি দিনটো এক ভাল দিন পৰিলক্ষিত হয়। আপোনাৰ আজি সন্ধিয়া বন্ধু বান্ধৱীৰ লগত কটাবলৈ সুবিধা পাব। ব্যৱসায়িকভাৱে যোনসকল কৰ্কট ৰাশিৰ লোক জড়িত হৈ আছে তেওঁলোকৰ আজি দিনটোত ব্যৱসায়িক ফালৰ পৰা কোনো অশান্তিৰ অনুভৱ হ'ব পাৰে আৰু ইয়াৰ সমানুপাতিককৈ প্ৰেমৰ ক্ষেত্ৰতো ইমান এটা ভাল আজি দিনটোত দেখিবলৈ পোৱা নাযায়। প্ৰেমৰ সম্পৰ্ক থকাসকল অলপমান ধ্যান দিয়াটো প্ৰয়োজন। আপোনাৰ পত্নীয়ে আপোনাৰ কাম কাজৰ ক্ষেত্ৰত কিছু বাধা আনিবলৈ চেষ্টা কৰিব পাৰে বা কিছু বাধা হয়তো আনিব পাৰে। সমাধান অনুসৰি পৰাপক্ষত গুলপীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:14 ভিতৰত, বিয়লি 5:03 পৰা ৰাতি 11:43 ভিতৰৰ সময়খিনি শুভ সময়। সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 2, শুভ ৰং হৈছে গুলপীয়া। সিংহ ৰাশি, কোনো সমস্যাৰ আজি দিনটোত সন্মুখীন হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে, গতিকে সজাগ হৈ থাকক। খেলা ধূলা নাইবা কোনো কামত আজি যোগদান কৰাৰ বাবে আপোনাৰ দিনটোৰ সময়খিনি ভাল সময়। আজি আপোনাৰ কোনো বেয়া চিন্তা ভাৱনাৰ কথা কোৱা মানুহৰ পৰা আঁতৰত থাকিবলৈ কৈছে। যোনসকলে আপোনাৰ বিষয়ে ভাল নকয়, আপোনাৰ ভাল হোৱাটো নিবিচাৰে সেইসকলৰ পৰা।
আৰ্থিক অৱস্থা আজি দিনটোত উন্নতি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। গতিকে কষ্ট কৰক, আৰ্থিক ক্ষেত্ৰখনত আজি দিনটোত উন্নতি দেখিবলৈ পাব। যদি আজি ভ্ৰমণ কৰে তেন্তেহ'লে আপোনাৰ আৰ্থিকভাৱে ব্যয়ৰ পৰিমাণ বঢ়াৰ সম্ভাৱনা আছে বুলি কৈছে। গতিকে আজি দিনটোত আপুনি যদি ভ্ৰমণ কৰে ধ্যান দিব যাতে আপোনাৰ বেছি খৰচ নহয় আৰু খৰচৰ ফলত যাতে আপোনাৰ মনটো বেয়া নহয়। ইয়াৰ উপৰি আজি দিনটোত আত্মবিকাশৰ ক্ষেত্ৰত আপোনাক জোৰ দিবলৈ কৈছে। ইয়াৰ উপৰি উপাৰ্জনৰ ক্ষেত্ৰত আপোনাৰ আজি দিনটোত উন্নতি হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে। আপোনাৰ ভালপোৱাটো এটা নতুন আশা আজি দিনটোত জাগি উঠিব। দিনটো আজি আপোনাৰ ভালপোৱাৰ লগত ভালকৈ পাৰ হ'ব আৰু আপোনাৰ ভবামতেই আজি দিনটো পাৰ হ'ব বুলি কৈছে। আপোনাক কিছু লোকে আজি দিনটোত সহজভাৱে নল'ব পাৰে। আপোনাৰ ব্যৱহাৰখিনি কোনো মানুহে বা কিছু লোকে আজি দিনটোত হয়তো ভালদৰে বা ভাল নাপাবও পাৰে। আপোনাৰ যাই লাগিলে যিমানে ভাল সম্পৰ্ক থকা মানুহ নহওক কিয়, গতিকে আপোনাৰ বিবাহিত জীৱনত অলপমান খং ৰাগখিনি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিব, নহ'লে পাৰিবাৰিকভাৱে বিৰক্তিকৰ হোৱাৰ সম্ভাৱনা আছে। ভ্ৰমণ কৰিলে কৈছে যে ক্লান্তিকৰ হ'ব যদিও খৰচৰ পৰিমাণ বাঢ়িব পাৰে আৰু প্ৰেমৰ ক্ষেত্ৰত আপোনাৰ অলপমান হতাশ হোৱাৰো সম্ভাৱনা আছে। আৰ্থিকভাৱে দিনটো ভাল আৰু সমাধান অনুসৰি কৈছে যে আজি দিনটোত পৰাপক্ষত গেৰুৱা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া সময়মতে দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:14 ভিতৰত, বিয়লি 5:03 পৰা 11:43 ভিতৰৰ সময়খিনি শুভ সময়। সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 5, শুভ ৰং হৈছে গেৰুৱা। কন্যা ৰাশি, কোনো কাম আপোনাৰ এনেকুৱা আজি দিনটোত হ'বও পাৰে যি কাম কাজে আপোনাৰ মনটো আনন্দ আৰু দিনটো আনন্দময় কৰি তুলিব বুলি কৈছে। আজি আপুনি কোনো সিদ্ধান্ত লোৱাৰ আগত ভালকৈ ভাবি ল'ব, কাৰণ আজি দিনটোত লোৱা সেই সিদ্ধান্তটোৱে ভৱিষ্যত আপোনাৰ বেয়া কৰিবও পাৰে। গতিকে যি সিদ্ধান্ত লয় গুৰুত্বপূৰ্ণ সিদ্ধান্তবিলাক খুব ভালদৰে ভাবি চিন্তি ল'ব। আজি অধিক খোৱাৰ ফলতো আপোনাক সাৱধান হ'বলৈ কৈছে। খোৱা বোৱা বেছিকৈ কৰিলে হয়তো কোনো স্বাস্থ্যহানি হ'বও পাৰে। আৰ্থিকভাৱে আপোনাৰ দিনটোত আজি লাভ হোৱাৰ কোনো আশা দেখিবলৈ পোৱা নাযায়। আপোনাৰ আজি আনৰ লগত কৰা মত বিনিময়ৰ যোগেদি আপোনাৰ মনত এক আনন্দৰ সঞ্চাৰ হ'ব। গতিকে আনৰ লগত মনৰ কথাখিনি পাতক, মনটো পাতল লাগিব, স্বাস্থ্যটো ভাল লাগিব। আজি যদি অৱহেলা কৰে তেন্তেহ'লে আপোনাৰ কৰ্মত বিপদ আহিব পাৰে বুলি কৈছে। গতিকে কোনো ধৰণৰ অৱহেলা নকৰিব। যদিওবা আপুনি বা আপোনাৰ আৰ্থিকভাৱে উন্নতি হয় তথাপিতো আজি দিনটোত খৰচ অলপমান বাঢ়িব পাৰে, যাৰ কাৰণে চিন্তা চৰ্চাখিনি হ'ব পাৰে। আশাৰ মনোবল আজি দিনটোত বৃদ্ধি হ'ব। আজি দিনটোত মনৰ আনন্দৰ বাবে বেছি টকা পইচা খৰচ কৰিবলৈ হাক দিছে। আপোনাৰ আজিৰ দিন শুভকৈ পাৰ হ'ব। প্ৰেমৰ ক্ষেত্ৰত ক'বলৈ গ'লে আপোনাৰ দিনটো আজি ভালকৈ যাব বুলি কৈছে। আজি সংগীৰ সৈতে মৰমৰ আদান প্ৰদান হ'ব বুলি কৈছে। কথা পাতিবলৈ, সময় কটাবলৈ আজি দিনটোত যথেষ্ট সুযোগ পাব। পাৰিবাৰিকভাৱে আজি দিনটো আপোনাৰ শুভ। প্ৰেমৰ জীৱনত সত্যতা সুন্দৰভাৱে পৰিস্ফুট হ'ব বুলি কৈছে। লগতে অতীতৰ কোনোবাৰ সৈতে অৰ্থাৎ কোনোবা ব্যক্তিৰ সৈতে আপোনাৰ কথা বতৰা বা যোগাযোগ হ'ব পাৰে আজি দিনটোত। লগতে পাৰিবাৰিকভাৱে আজি দিনটো আপোনাৰ ভাল হৈ যাব। সমাধান অনুসৰিও কল্পতীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:14 ভিতৰত, বিয়লি 5:03 পৰা ৰাতি 11:43 ভিতৰৰ সময়খিনি শুভ সময়। সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 3, শুভ ৰং হৈছে কল্পতীয়া। তুলা ৰাশি, আজি আপুনি কোনো সুযোগ লাভ কৰিব পাৰে। আপোনাৰ যি প্ৰতিভা আছে বা আপোনাৰ কাম কৰাৰ যি দক্ষতা আছে সেইখিনি দেখুৱাবৰ বাবে সুযোগ লাভ কৰিব পাৰে আজি দিনটোত। আপোনাৰ ব্যয়ৰ পৰিমাণ আজি দিনটোত পৰাপক্ষত খৰচ কম কৰিবলৈ চাব কৈছে, যাতে আপোনাৰ ব্যয়ৰ পৰিমাণটো কম হয় আৰু আপোনাৰ যাতে কোনো ধৰণৰ চিন্তা চৰ্চা আৰ্থিক ফালৰ পৰা দেখিবলৈ নাপায়। আপোনাৰ আজি দিনটোত স্বাস্থ্যৰ ক্ষেত্ৰতো অলপমান সমস্যাত পেলাব পাৰে,
গতিকে স্বাস্থ্যৰ ক্ষেত্ৰতো আপুনি ধ্যান দিয়াটো খুবেই প্ৰয়োজন। পঢ়া শুনাৰ লগত জড়িত হৈ থকা তুলাৰাশিৰ লোকসকলৰ মন আজি দিনটোত বেয়া লাগি থাকিব পাৰে পঢ়া শুনাৰ বিষয়খিনিৰ জৰিয়তে। আৰ্থিক ফালৰ পৰা আপোনাৰ আজি দিনটো সাৱধান হ'বলৈ কৈছে। আৰ্থিক ফালৰ পৰা সাৱধান হৈ থাকক যাতে কোনো ধৰণৰ টকা পইচা ফালৰ পৰা বেয়া প্ৰতিফলন দেখিবলৈ নাপায়। ইয়াৰোপৰি আজি দিনটোত সতৰ্কতা অৱলম্বন কৰি সিদ্ধান্ত গ্ৰহণ কৰিবলৈ কৈছে যাতে আপোনাৰ কোনো ধৰণৰ বেয়া প্ৰতিফলন দেখিবলৈ নাপায়। ইয়াৰোপৰি কোনোৱে আপোনাৰ আজি দিনটোত প্ৰশংসা কৰিব পাৰে, আপোনাৰ ভাল গুণ গাব পাৰে। আজি কোনো সামগ্ৰী কিনাৰ বাবে আপোনাৰ মন যাব পাৰে, কোনো এটা বস্তু কিনিবলৈ বা নতুন কোনো কাম আৰম্ভ কৰাৰ আগতে আজি দিনটোত নিজৰ বিশ্বাসটো নিজে জয় কৰি ল'ব, তাৰপিছতহে আপুনি আজি দিনটোত কিবা এটা নতুন কাম আৰম্ভ কৰিব। প্ৰেমৰ ক্ষেত্ৰত কোনো কাৰণে আপোনাক আজি দিনটোত হতাশ কৰিব পাৰে। ব্যৱসায়িকভাৱে আজি দিনটো আপোনাৰ বিনিয়োগৰ ক্ষেত্ৰত বা নতুন কোনো সামগ্ৰী কিনাৰ ক্ষেত্ৰত ধ্যান দিব, কাৰণ আজি আপোনাৰ লোকচান হোৱাৰ সম্ভাৱনা আছে। গতিকে সতৰ্কতা অৱলম্বন কৰিহে আজি দিনটোত কৰ্মবোৰ কৰিব। আপোনাৰ আজি দিনটো শুভ বুলি কৈছে কৰ্মক্ষেত্ৰত, আৰু পাৰিবাৰিক ফালৰ পৰাও এক ভাল দিন পৰিলক্ষিত হয়। সমাধান অনুসৰি আজি দিনটো পৰাপক্ষত ৰঙা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11-10:14 ভিতৰত, বিয়লি 5:03 ৰাতি 11:43 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 9, শুভ ৰং হৈছে ৰঙা। বৃশ্চিক ৰাশি, আজি চিন্তা হ'ব পাৰে বুলি কৈছে, সেই গতিকে আজি দিনটোত যোনখিনি বিষয়ৰ পৰা চিন্তা হ'ব পৰা সম্ভাৱনা আছে সেইখিনি ক্ষেত্ৰত আপুনি ধ্যান দিয়ক। আজি কামবোৰ যদি ভালকৈ কৰে তেনেহ'লে আপোনাৰ আজি ভবামতে লাভ কৰিব পাৰিব বুলি কৈছে আপোনাৰ কাম কাজৰ ক্ষেত্ৰত। ব্যৱসায়িকভাৱে আপোনাৰ আজি দিনটো ভাল দিন, ব্যৱসায়িক ফালৰ পৰা আপুনি এক লাভ কৰিবলৈ সক্ষম হ'ব। যদিওবা আপোনাৰ আৰ্থিকভাৱে উন্নতি হয় তথাপিও আপোনাৰ খৰচৰ কাৰণে চিন্তা হ'ব পাৰে, লাগিলে যিমানে আপোনাৰ উন্নতি নহওক কিয়। ইয়াৰোপৰি আজি দিনটোত আপোনাৰ মনৰ কিছু আশা বা মনৰ যি বল আছে সেইটো ভাল হ'ব বুলি কৈছে, বৃদ্ধি হ'ব। পঢ়াৰ লগত জড়িত থকাসকলৰ বাবে দিন ভাল, মন আজি দিনটোত ভাল লাগি থাকিব। আজি বেছি খৰচ কৰিবলৈ হাক দিছে, ক'ৰবাত আজি ওলাই গ'লে দিনটোৰ সময়বোৰ ভালকৈ পাৰ হ'ব বুলি কৈছে ক'ৰবাত ওলাই যোৱাৰ জৰিয়তে। আপোনাৰ আজিৰ দিন শুভকৈ পাৰ হ'ব অন্যান্য কৰ্মখিনিৰ জৰিয়তে। পঢ়াৰ অৰ্থাৎ প্ৰেমৰ ক্ষেত্ৰত ক'বলৈ গ'লে আজি দিনটো ভালকৈ যাব, আজি সংগীৰ সৈতে মৰমৰ আদান প্ৰদান হ'ব বুলি কৈছে। পাৰিবাৰিক ফালৰ পৰাও দিনটো আজি শুভই দেখিবলৈ পোৱা যায়। সমাধান অনুসৰি বগা ৰঙৰ বস্ত্ৰ পৰিধান কৰিবলৈ কৈছে, লগতে পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি কৰ্মখিনি কৰিবলৈ কৈছে যাতে এক ভাল প্ৰতিফলন দেখিবলৈ পোৱা যায়। শুভ সময়খিনি হৈছে 6:11-10:14 ভিতৰত, 5:03-11:43 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 7, শুভ ৰং হৈছে বগা। ধনুৰাশি, কাম কৰাৰ পথত আজি দিনটোত আপুনি কিছু আৰ্থিক ফালৰ পৰা সমস্যা অনুভৱ কৰিব পাৰে। পাৰিবাৰিকভাৱেও খৰচৰ পৰিমাণ আজি দিনটোত বঢ়াৰ সম্ভাৱনা অধিক দেখিবলৈ পোৱা যায়। খাদ্য আৰু শাৰীৰিক ব্যায়ামত ধ্যান দিবলৈ কৈছে যাতে আপোনাৰ দিনটো খুব সুন্দৰকৈ বা আহিব লগা সময়বোৰ খুব সুন্দৰকৈ পাৰ হয়। আজি আপোনাৰ যি কাম কৰি আপুনি ভাল অনুভৱ কৰে, যেনেদৰে কামবোৰ কৰি ভাল লাগে আপোনাৰ, ঠিক তেনেদৰে কৰিবলৈ চেষ্টা কৰিব মনটোক ভাল লগাই ৰাখিবলৈ। আপোনাৰ প্ৰভাৱশালী মনোভাৱ ব্যৱহাৰ কৰিবলৈ কৈছে, আপোনাৰ বুদ্ধিখিনি ব্যৱহাৰ কৰিবলৈ কৈছে যাতে আপোনাৰ কৰ্মক্ষেত্ৰত আৰ্থিকভাৱে উন্নতি লাভ কৰিব পাৰে। কোনোৱে আপোনাৰ কাম কাজৰ ক্ষেত্ৰত বাধা আনিবলৈ চেষ্টা কৰিব পাৰে বুলি কৈছে, কোনো সমস্যাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা আছে। খেলা ধূলা নাইবা কোনো কামত আজি যোগদান কৰাৰ বাবে আপোনাৰ দিনটো ভাল দিন,
যদি কিবা এটা আপুনি খেলিব বিচাৰে বা কোনো কৰ্মক্ষেত্ৰত যোগদান কৰিব বিচাৰে কৰিব পাৰে। কোনো সমস্যাৰ সন্মুখীন হোৱাৰ সম্ভাৱনাও আজি দিনটোত দেখিবলৈ পোৱা যায়। খেলা ধূলা নাইবা কোনো কামত আজি দিনটো যোগদান কৰাৰ বাবে ভাল দিন। আপুনি পাৰিলে অলপ বিশ্ৰাম কৰক আজি দিনটোত, শৰীৰটোক আৰাম দিয়ক। আৰু আৰ্থিক ফালৰ পৰা ক'বলৈ গ'লে আজি দিনটো ভাল দিন। প্ৰেমৰ ক্ষেত্ৰত ভাল, আপোনাৰ অলপমান হতাশাত ভোগাৰ সম্ভাৱনা আছে বুলি কৈছে। ভ্ৰমণ কৰিলে ক্লান্তিকৰ হ'ব। পাৰিবাৰিকভাৱে আজি দিনটো আপোনাৰ বিৰক্তি হোৱাৰ সম্ভাৱনা আছে যদিও পিছবেলালৈ ভালদৰে পাৰ হ'ব বুলি কৈছে পাৰিবাৰিকভাৱে। আৰু প্ৰেমৰ ক্ষেত্ৰত ইমানটা ভাল নহয়, যদিও উপহাৰ দিয়ে, উপহাৰেও হয়তো আপোনালোকৰ প্ৰেমৰ সম্পৰ্কটো যদি বেয়া হৈ আছে ভাল কৰিব নোৱাৰে বুলি কৈছে বা ভাল নহয় বুলি কৈছে। ব্যৱসায়িকভাৱে ভাল সমাধান অনুসৰি ক'লা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু ৰাতিপুৱা 6:11-10:14 ভিতৰত, বিয়লি 5:03-11:43 ভিতৰৰ সময়খিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 3, শুভ ৰং হৈছে ক'লা। মকৰ ৰাশি, আপোনাৰ কোনো কামে আজি দিনটোত সকলোকে আনন্দ প্ৰদান কৰিব বুলি কৈছে। সেই গতিকে যি কাম কৰে আজি দিনটোত সকলোৰে ধ্যান ৰাখি পেলাই কৰিব। আৰ্থিকভাৱে উন্নতি হোৱাৰ সম্ভাৱনাও আজি দিনটোত দেখিবলৈ পোৱা যায়। প্ৰেমৰ ক্ষেত্ৰখনত আজি আপোনাৰ দিনটো ভালদৰে পাৰ হ'ব। আপোনাৰ ভালপোৱাৰ অনুভূতিয়ে আপোনাক আজি দিনটোত সাহস দিব বুলি কৈছে। কোনো চমৎকাৰে আপোনাৰ আজি দিনটোত ভাল কৰাৰ সম্ভাৱনা আছে আৰু আপোনাৰ আৰ্থিকভাৱে লাভান্বিত কৰাৰ সম্ভাৱনা আছে বুলি কৈছে। আপোনাৰ বাঢ়ি অহা সমস্যাবোৰৰ পৰা মন বিৰক্তিকৰ হৈ উঠিব পাৰে, তাৰ কাৰণে আপুনি কোনো ক্ষেত্ৰত বাধা আৰোপ কৰাৰো প্ৰয়োজন বুলি কৈছে, যাতে আপোনাৰ মনটো বিৰক্তিকৰ হৈ নপৰে। আপোনাৰ মানসিকভাৱে আজি দিনটো অলপ প্ৰভাৱ পৰিব পাৰে। খাদ্য খোৱাৰ সময়ত বা খোৱাৰ ক্ষেত্ৰত আজি দিনটো অলপ সাৱধান হ'বলৈ কৈছে। আৰ্থিকভাৱে আজি দিনটো আপোনাৰ ভাল। আজি সন্ধিয়া আপোনাৰ সন্তানৰ লগত কটাওক পাৰিলে। আকস্মিকভাৱে আজি দিনটোত আপোনাৰ হয়তো প্ৰেম ভাৱটো জাগি উঠিব পাৰে আৰু সাধাৰণ যি কাম কাজ কৰিব সেইখিনি ভালদৰে পাৰ হ'ব। আপোনাৰ পৰিবাৰে আপোনাৰ দুৰ্বলতাৰ আজি দিনটোত সুযোগ ল'ব পাৰে। দীৰ্ঘদিন ধৰি কাম কৰি থকা প্ৰকল্পত আজি কিছু বাধা আহিব পাৰে বুলি কৈছে। ভ্ৰমণ আজি দিনটোত কৰিলে সেই ভ্ৰমণ আপোনাৰ ভাল নহয়। বৈবাহিক জীৱন আপোনাৰ আজি দিনটোত ভালেই যোৱাৰ সম্ভাৱনা আছে। সমাধান অনুসৰি পৰাপক্ষত নীলা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11-10:14 ভিতৰত, বিয়লি 5:03-11:43 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 1, শুভ ৰং হৈছে নীলা। কুম্ভ ৰাশি, আপোনাৰ আজি অলপ মানসিকভাৱে সমস্যাই দেখা দিব পাৰে। প্ৰেম বা আপোনাৰ কোনো কাম কাজে এই মানসিক অশান্তি দিব পাৰে বুলি কৈছে বা মানসিকভাৱে সমস্যাৰ সৃষ্টি কৰিব পাৰে। কাম কাজৰ ক্ষেত্ৰত বহুত প্ৰভাৱ থকাৰ পিছতো আপোনাৰ আজি দিনটো ভালকৈ পাৰ হ'ব। লাগিলে আপোনাৰ কাম কাজৰ ক্ষেত্ৰত যিমানে প্ৰভাৱ বা বেয়া নেদেখক কিয়, আপোনাৰ ভদ্ৰ ব্যৱহাৰ আজি দিনটোত প্ৰশংসনীয় হ'ব। অতীতৰ বিনিয়োগ যদি কিবা কৰি থৈছিলে সেই বিনিয়োগে আপোনাক আজি দিনটোত লাভ দিব বুলি কৈছে। আজি যৌথভাৱে কোনো বিনিয়োগ নকৰিব। সম্পৰ্ক গঢ়াৰ কাৰণে আপোনাৰ আজি দিনটোৰ সময়খিনি ভাল সময়। আপোনাৰ আজি অলপ মানসিকভাৱে সমস্যা আহিব পাৰে। প্ৰেম বা মানসিক অৰ্থাৎ প্ৰেম বা অন্য কোনো কাম কাজৰ বাবে এই মানসিক সমস্যা থাকিব বুলি কৈছে। লগতে আপোনাৰ কাৰণে আজি আনন্দৰ দিন বুলি কৈছে, অৰ্থাৎ যদি কিবা এটা মন পচন্দৰ কাম কাজ আপুনি যদি ভাবে কৰোঁ বুলি, অৰ্থাৎ আপুনি মন ভাল আপুনি ভালপোৱা কিবা এটা যদি কৰোঁ বুলি ভাবে সেইফালৰ পৰা ভাল দিন বুলি কৈছে। আৰ্থিকভাৱে আজি দিনটো ভাল। আপোনাৰ জীৱন অৰ্থাৎ অন্যান্য কৰ্মখিনি ভালদৰে পাৰ হ'ব। পাৰিবাৰিকভাৱে আজি দিনটো শুভকৈ যাব বুলি কৈছে। সমাধান অনুসৰি আজি দিনটো আপোনাক বগা ৰঙৰ বস্ত্ৰ পৰিধান কৰিবলৈ কৈছে, লগতে পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11-10:14 ভিতৰত, বিয়লি 5:03-11:43 ভিতৰৰ সময়খিনি শুভ সময়,
সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা এক, শুভ ৰং হৈছে বগা। মীন ৰাশি, আত্মবিকাশত আজি দিনটো আপোনাক ধ্যান দিবলৈ কৈছে, যাতে আত্মবিকাশৰ জৰিয়তে আপোনাৰ অন্যান্য কৰ্মখিনিৰ ক্ষেত্ৰতো উন্নতি কৰিব পাৰে। ইয়াৰোপৰি আৰ্থিকভাৱে উন্নতি হোৱাৰ সম্ভাৱনা আজি দিনটোত দেখিবলৈ পোৱা যায়। আপোনাৰ ভাল পোৱাত এটা নতুন আশা আজি দিনটোত জাগি উঠিব। দিনটো আজি আপোনাৰ ভাল পোৱাৰ লগত ভালকৈ পাৰ হ'ব আৰু আপোনাৰ ভবামতে আজি দিনটো পাৰ হ'ব বুলি কৈছে। আপোনাৰ মনোভাৱৰ কাৰণে আজি দিনটো আপুনি ভাল অনুভৱ কৰাৰ সম্ভাৱনা আছে। স্বাস্থ্যক আজি দিনটোত অৱহেলা নকৰিব, স্বাস্থ্যৰ ক্ষেত্ৰত ধ্যান দিয়ক। আজি খং ৰাগ আৰু বেয়া চিন্তাৰ পৰা আঁতৰি থাকিবলৈ কৈছে, সেই নাকাৰাত্মক বস্তুখিনিৰ পৰা আঁতৰি থাকক। অনেক অৰ্থাৎ আনৰ উপদেশৰ জৰিয়তে আপোনাৰ আজি দিনটোত উন্নতি হোৱাৰ সম্ভাৱনা আছে। মানসিকভাৱেও আপোনাৰ চাপ অনুভৱ কৰিব বুলি কৈছে আজি দিনটোত। আৰ্থিকভাৱে আজি দিনটো আপোনাৰ ভাল দিন, আপোনাৰ কাৰণে আজি এক অনুকূল পৰিৱেশৰ সৃষ্টি হ'ব। প্ৰেমৰ ক্ষেত্ৰতো ইমান এটা ভাল দেখিবলৈ পোৱা নাযায়, গতিকে প্ৰেমৰ সম্পৰ্কত যদি আছে অলপমান আজি দিনটোত ধ্যান দিয়ক। আপোনাৰ পত্নীয়ে আপোনাৰ কাম কাজৰ ক্ষেত্ৰত কিছু বাধা অনাৰ সম্ভাৱনাও আছে, আৰু আজি লাগিলে যিমানে ভাল সম্পৰ্ক নহওক কিয় আজি দিনটোত ব্যৱহাৰ আপোনাৰ ধ্যান দিব, বা ধেমালি কৰিলেও হয়তো আপোনাৰ সেই ধেমালি যিমান ঘনিষ্ঠ সম্পৰ্ক থকা মানুহ নহওক কিয় হয়তো তেওঁলোকে ভাল নাপাবও পাৰে। বিবাহিত জীৱনৰ ক্ষেত্ৰত আজি অলপমান খং ৰাগখিনি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিব। সমাধান অনুসৰি পৰাপক্ষত আজি দিনটো হালধীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:14 ভিতৰত, বিয়লি 5:03 পৰা ৰাতি 11:43 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। পঞ্জিকাৰ মতে দিয়া শুভ সময়খিনি অৰ্থাৎ শুভ সংখ্যা হৈছে 4, শুভ ৰং হৈছে হালধীয়া।